মুহূর্তত দিবলৈছো এক বিগ ব্রেকিং নিউজ হিমন্ত বিশ্ব শর্মার সন্ধান লাগে বিধায়ক অখিল গগৈ আৰু হিমন্ত বিশ্ব শর্মাক কঠোর ভাষাৰে সুকা সমালোচনা করিলে অখিল গগৈয়ে অখিল গগৈৰ অভিযোগ যে 15টা বছৰে গুৱাহাটী উন্নয়নৰ মন্ত্রী হৈ থাকি গুৱাহাটীখনকে বৰবাদ কৰি থৈ গল হিমন্ত বিশ্ব শর্মাই এই অভিযোগ উত্থাপন কৰিছে অখিল গগৈ হবেক জনায় আছো এই মুহূর্তত টাইমেটৰ দৰ্শকসকলক 15 বছৰে গুৱাহাটীৰ উন্নয়ন মন্ত্রী হৈ থাকিও গুৱাহাটীক বচাব নোৱাৰিলে বৰ্তমানৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই গুৱাহাটী এতিয়া নৰকত পৰিণত হৈছে আৰু ইয়াৰ বাবে মূল জগৰিয়া হিমন্ত বিশ্ব শর্মা এই অভিযোগ বিধায়ক অখিল গগৈ শিক্ষামন্ত্রী আৰু স্বাস্থ্যমন্ত্রী হিচাপেও ব্যৰ্থ হৈছে হিমন্ত বিশ্ব শর্মা কেতবোৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে অখিল গগৈ তথাপিও ৰাইজে কয় হিমন্ত বিশ্ব শর্মা সুপাৰ মুখ্যমন্ত্রী সুপাৰ মন্ত্রী কমিশনের উপর ভিত্তি করে থাকার ভাবে গুয়াহাটির আজি এই অবস্থা নরকলে পরিণত হয়েছে হেনু গুয়াহাটি এই অভিযোগ অখিল গগৈ সুপার চাকার কমিশন খাবর কারণে অনা হয়েছে নাকি নাকি বলেও প্রশ্ন উত্থাপন করেছে অখিল গগৈ বিস্ফোরক মন্তব্য করেছে অখিল গগৈ কমিশন খোয়া প্রজেক্ট লৈ গুয়াহাটি শহরখনক বরবাদ করে দিলে হেনু হিমন্ত বিশ্ব শর্মা গুৱাহাটী লুণ্ঠনৰ আটাইতকৈ বেছি জগৰীয়া অন্যতম মানুহজন অশোক সিংঘাল বুলি অভিহিত কৰিছে অখিল গগৈয়ে গুৱাহাটীৰ উন্নয়নৰ দায়িত্ব অশোক সিংঘালক দিয়াটো এক অন্যায় বুলি মন্তব্য কৰিছে অখিল গগৈয়ে হিমন্ত বিশ্ব শর্মাৰ লগতে অশোক সিংঘালো ক্ষুদ্ৰ সমালোচনা অখিল গগৈ গুৱাহাটীৰ কৃত্ৰিম বানৰ সময়ত এতিয়া ক'ত গ'ল হিমন্ত বিশ্ব শর্মা এই প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈয়ে হিমন্ত বিশ্ব শর্মার সন্ধান লাগে আর হিমন্ত বিশ্ব শর্মার সন্ধান বিচাৰিছে অখিল গগৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক ক্ষুদ্ৰ সমালোচনা বিধায়ক রাইজর দলের সভাপতি অখিল গগৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক কেন্দ্র করে কেতবোর বিস্ফোরক মন্তব্য করলে অখিল গগৈয়ে সংবাদ মাধ্যমের আগত যত নাকি অখিল গগৈ স্পষ্ট রূপত অভিযোগ কৰিছে যে 15টা বছৰে গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী হৈ থকা অৱস্থাত গুৱাহাটীখনকে বৰবাদ কৰি থৈ গল হেনু হিমন্ত বিশ্ব শর্মাই যাৰ বাবে গুৱাহাটী এতিয়া নৰকত পৰিণত হৈছে বৰ্তমান কৃত্ৰিম বানত ডুব গৈছে গুৱাহাটী কিন্তু এই সময়ছোৱাত মহানগৰবাসীৰ কাষত কিয় থিয় দিয়া নাই কিয় চেলফি লবলৈ অহা নাই হিমন্ত বিশ্ব শর্মা এই প্রশ্ন উত্থাপন করেছে অখিল গগৈ কেবল ইমানে নহয় হিমন্ত বিশ্ব শর্মা কত গল বলে প্রশ্ন অখিল গগৈ আর হিমন্ত বিশ্ব শর্মার সন্ধান লাগে এতিয়া অখিল গগৈ এই মুহূর্তে অখিল গগৈ মন্তব্য আছে সংবাদ মাধ্যমের আগত অখিল গগৈ কি মন্তব্য করেছে সেই মন্তব্য এই মুহূর্তে টাইমেটৰ দর্শকসকলক শুনাই লব বিচাৰিছো যোৱা 15-20 বছৰ ধৰি এই গুৱাহাটীখনৰ মন্ত্ৰী হৈ আছে জি ডি ডি ডিপাৰ্টমেণ্টৰ মন্ত্ৰী হৈ আছে হিমন্ত বিশ্ব শর্মা যোৱা 15-20 বছৰত যদি এজন মন্ত্ৰীয়ে মহানগৰখনৰ উন্নয়নৰ কাৰণে কোনোৱে ব্যৱস্থা কৰিব নোৱাৰিলে তেওঁ কি মন্ত্ৰী বুলি আমি ক'ম অকমান্য মন্ত্ৰী চাৰিওফালে হুলস্থুল কৰি থাকে মানুহবিলাকে যে হিমন্ত বিশ্ব শর্মা বোলে অসমৰ আটাইতকৈ দক্ষ ৰাজনীতিক তেওঁ দক্ষতা এইটোৱে নেকি যে 15-20 বছৰ শাসনত থকাৰ পাছতো যিটো ডিপাৰ্টমেণ্টৰ মন্ত্ৰী গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট সেই গুৱাহাটীখনৰ উন্নয়ন কৰিব নোৱাৰাটোৱে তেওঁ সাফল্য নেকি চাৰিওফালে ৰৌজাল বৌজাল কৰি ফুৰে যে হিমন্ত বিশ্ব শর্মাৰ নিচিনা ইমান দক্ষ মন্ত্ৰী বোলে অসমত জন্মই হোৱা নাই তেওঁ চুপাৰ মুখ্যমন্ত্ৰী বোলে তেওঁ চুপাৰ মন্ত্ৰী আজি তেওঁ মুখ্যমন্ত্ৰী ইয়াৰ আগতো তেওঁ চুপাৰ মন্ত্ৰী আছিলে চুপাৰ মন্ত্ৰী হৈ থাকি কেৱল গুৱাহাটীখন তেওঁ বচাব নোৱাৰিলে গুৱাহাটীৰ কাৰণে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট এটা এতিয়ালৈকে ল'ব নোৱাৰিলে আমি বিধানসভাত প্ৰশ্ন কৰিলে কয় যে ঋণ যদি ল'ব নালাগে তেতিয়াহ'লে শিৱসাগৰৰ উন্নয়ন কৰিব নালাগে আৰে ইমান ঋণ লৈ তুমি গুৱাহাটীৰ কি উন্নয়ন কৰিলা গুৱাহাটীৰ বেছিভাগ পদপথ এতিয়া ভগ্নপ্ৰায় অৱস্থা ছুপাৰ চাকাৰ আনিছে ছুপাৰ চাকাৰৰ কি প্ৰয়োজন আছে য'ত অপেন ড্ৰেইন আছে য'ত আনকাভাৰ ড্ৰেইন আছে তাত ছুপাৰ চাকাৰৰ কি প্ৰয়োজন আছে
সুপার সাকার কি কমিশন খাবর কারণে গুয়াহাটির সারিও ফলে ওভার ব্রিজ বিলাক বনাই টকা হয়েছে। আমি ভাল পাইছো যে ওভার ব্রিজ বনাইছে, কিন্তু যিমান ওভার ব্রিজ বনাইছে সিমান ড্রেইন বনোয়া হয়েছে নে? বানপানী নিয়ন্ত্রণের কারণে কিবা একটা পরিকল্পনা এতালেকে লওয়া হয়েছে নে? আজি চারিও ফলে আমি দেখিলে পাইছো যে গুয়াহাটিখন নরকত পরিণত হয়েছে, গুয়াহাটী মহানগর আজি নরকত পরিণত হয়েছে। তার মূল জগরিয়া হল হিমন্ত বিশ্ব শর্মা নামৰ ব্যক্তিজন, যি ব্যক্তিজনে যোৱা 15-20 বছৰ ধৰি গুৱাহাটীৰ উন্নয়নৰ দায়িত্বত আছে, আৰু গুৱাহাটীৰ উন্নয়নৰ দায়িত্বত থাকি তেওঁ এতিয়ালৈকে কৃত্ৰিম বানপানীটো ৰোধ কৰিবৰ কাৰণে সক্ষম হোৱা নাই। গুৱাহাটী উন্নয়নৰ দায়িত্বত থাকি তেওঁ গুৱাহাটীখনক বৰবাদ কৰি দিলে। কেৱল কমিশন খাব লাগে নহয় জানো প্ৰজেক্টবিলাকৰ পৰা? সিদ্ধাৰ্থ ভট্টাচাৰ্যটো ঠিকেই কৈছে যে কেৱল কমিশন খোৱা প্ৰজেক্ট লৈ লৈ গুৱাহাটীখনক বৰবাদ কৰি পেলোৱা হ'ল প্ৰথম কথা। দ্বিতীয় কথা যে তেওঁ শিক্ষামন্ত্ৰী আছিলে, শিক্ষা বিভাগত আটাইতকৈ ড্রপ আউট গোটেই অসম পৃথিৱী অসম ভাৰতৰ ভিতৰতে অসমত আটাইতকৈ বেছিকৈ ড্রপ আউট হয়, আটাইতকৈ বেছিকৈ ল'ৰা ছোৱালীয়ে স্কুল এৰি দিয়ে। গতিকে সুপাৰ শিক্ষামন্ত্ৰীৰ অৱস্থা এতিয়া এইটো। স্বাস্থ্যমন্ত্ৰী হিচাপে আপোনালোকে সকলোৱে জানে যে আজি অসমত ইনফেন্ট মৰ্টেলিটি ৰেট ভাৰতবৰ্ষৰ ভিতৰত থাৰ্ড, আৰু মেটাৰনেল মৰ্টেলিটি ৰেট অৰ্থাৎ সন্তান জন্ম দিওঁতে প্ৰসূতি মৃত্যুৰ হাৰৰ ক্ষেত্ৰতো অসম ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ। তেওঁ যিমান ডিপাৰ্টমেণ্ট চলাইছে প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ অৱস্থা আজি এইটো। তাৰপাছত অসমৰ মানুহে কয় যে তেওঁ ছুপাৰ মুখ্যমন্ত্ৰী, তেওঁ ছুপাৰ মন্ত্ৰী। ছুপাৰ মন্ত্ৰীবিলাকৰ অৱস্থা এইটোৱে যে 15-20 বছৰটো নিজৰ ঠাইখন গুৱাহাটী মহানগৰখন য'ত তেওঁ জন্ম হৈছে বুলি তেওঁ বিৰাট গৰ্ব অনুভৱ কৰে, য'ত গুৱাহাটীৰ মানুহ বুলি তেওঁ দাদাগিৰি দেখুৱাব খোজে। তাত গুৱাহাটীখনৰ প্লেনিঙৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে কেৱল ইখনৰ পিছত সিখন অভাৰ ব্ৰিজ বনাই তাৰ পৰা কমিশন খাব লাগে নহয় জানো? বিউটিফিকেশ্যনৰ প্ৰজেক্ট, পাৰ্কৰ প্ৰজেক্ট, কোনো এখন পাৰ্ক সম্পূৰ্ণ হোৱাই নাই কিন্তু প্ৰজেক্টৰ ওপৰত প্ৰজেক্ট, 100 কোটি টকাৰ প্ৰজেক্ট প্ৰত্যেকটো ক্ষেত্ৰতেই। আপোনালোকে দেখিছে যে এখন অভাৰ ব্ৰিজ বনাবলৈ লৈ সেই অভাৰ ব্ৰিজ বনাই উৰণীয়া সেতু বনাই 50 কোটি টকাৰে তাৰ বাজেট গৈ 500 কোটি টকা হয়। কমিশন লাগে, কমিশন গোটেই কমিশনৰ ওপৰত ভিত্তি কৰি থকাৰ কাৰণে আজি গুৱাহাটীৰ মানুহৰ অৱস্থা এইটো, নবীন নগৰৰ অৱস্থা এইটো, অনিল নগৰৰ অৱস্থা এইটো, তৰুণ নগৰৰ অৱস্থা এইটো, ৰুক্মিণী গাঁৱত কালি দেখি আহিছোঁ ৰুক্মিণী গাঁৱৰ অৱস্থা এইটো, হাতীগাঁৱৰ অৱস্থা এইটো, সিজু গাঁৱৰ অৱস্থা এইটো, প্ৰত্যেকটো ঠাইৰ মানুহ এতিয়া ডুবিছে। গতিকে এই মুহূৰ্তত আমাৰ দাবী হ'ল যে চৰকাৰে প্ৰথম আৰু যিটো কাম কৰিব লাগে, তেওঁলোকৰ এইবাৰ GMCৰ নিৰ্বাচনৰ মূল শ্লোগান কি আছিলে? বানমুক্ত গুৱাহাটী। তেওঁলোকৰ 2021ৰ বিধানসভা নিৰ্বাচনৰ মূল দাবী কি আছিলে, মূল শ্লোগান কি আছিলে? বানমুক্ত অসম। এতিয়া আটাইতকৈ বেছি বানপানী হৈছে এই বিজেপি চৰকাৰৰ দিনত। গতিকে এই মুহূৰ্তত অতি স্পষ্ট কথা যে চৰকাৰে গুৱাহাটীৰ কাৰণে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট ঘোষণা কৰিব লাগিব, আৰু যেতিয়ালৈকে ঘোষণা নকৰিব ৰাইজৰ দলে তেতিয়ালৈকে চৰকাৰক সোধাই নেৰে। মই বিধায়ক হিচাপে স্পষ্টকৈ আপোনালোকক জনাব খুজিছোঁ যে এইবাৰ বিধানসভাত গুৱাহাটীৰ এই কৃত্ৰিম বানৰ বিৰুদ্ধে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰা হ'ব, সদন উত্তাল কৰি তোলা হ'ব আৰু সদনত প্ৰশ্ন তোলা হ'ব যাতে গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধানৰ কাৰণে ইয়াতে ইমিডিয়েটলি যাতে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্টৰ ব্যৱস্থা গ্ৰহণ কৰে। মই ক'বলৈ বেয়া পাওঁ কিন্তু মই আপোনালোকক কৈছোঁ যে আপুনি যিজন মন্ত্ৰীৰ নাম ক'লে, গুৱাহাটীৰ লুণ্ঠনৰ আটাইতকৈ বেছি যদি জগৰীয়া কোনোবা মানুহ আছে তাৰ ভিতৰত তেওঁ এজন, পাহাৰ কাটি ঘৰ বনোৱা মানুহ তেওঁৱেই মূল এজন। এটা এটাকৈ আপোনালোকে বিল্ডিংবিলাক চাওক, পাহাৰ কাটি ঘৰ বনোৱা মূল এজন মানুহ হ'ল এই গুৱাহাটীৰ বৰ্তমানৰ, এতিয়া গুৱাহাটীৰ পৰা এৰুৱালে নগৰ উন্নয়ন মন্ত্ৰী, নগৰ উন্নয়ন মন্ত্ৰীৰ অচ্যুত সিংঘালে হ'ল এই মুহূৰ্তত মই ভাবোঁ যে আটাইতকৈ গুৱাহাটীৰ কাৰণে আটাইতকৈ লুণ্ঠনকাৰী ব্যক্তি এজন। গুৱাহাটীৰ দায়িত্ব তেওঁক দিয়াটোৱে আচলতে এটা অন্যায়, সেইটোতে ধৰিব পাৰি যে কমিশন খাবৰ কাৰণে গুৱাহাটীত এনেকুৱা মানুহ বহুৱা হৈছে। গতিকে অচ্যুত সিংঘালে ছুপাৰ চৰকাৰৰ ওপৰত যিয়ে নকওক লাগিলে, কিয় অচ্যুত সিংঘালে যে গুৱাহাটীৰ আজিৰ এই অনুন্নয়নৰ কাৰণে, গুৱাহাটীৰ ধ্বংসৰ কাৰণে এজন জগৰীয়া ব্যক্তি সেইটো একদম খাটাং। মই কিন্তু আপোনালোকক স্পষ্টকৈ কৈছোঁ যে গুৱাহাটীখনৰ আজিৰ এই জগৰীয়া এই অৱস্থাটোৰ কাৰণে মূল জগৰীয়া মানুহজন হিমন্ত বিশ্ব শৰ্মা। গতিকে মোৰ স্পষ্ট কথা যে গুৱাহাটীৰ আজিৰ অৱস্থাৰ কাৰণে জগৰীয়া 15-20 বছৰ GDD মন্ত্ৰী হৈ থকা হিমন্ত বিশ্ব শৰ্মা, হিমন্ত বিশ্ব শৰ্মাক যেতিয়ালৈকে আমি জবাবদিহি কৰিব নোৱাৰিম তেতিয়ালৈকে কাম নহ'ব। তেওঁতো সাংঘাতিক কিবা এটা হ'লেতো গৈ মানুহৰ লগত গৈ চেল্ফি উঠি থাকে। আজি বানপানী হওঁতে তেওঁ কিয় গুৱাহাটীৰ মানুহৰ ওচৰলৈ অহা নাই? তেওঁ দিনে ৰাতিয়ে 1 বজাতোতো ভিজিট দিয়ে আমি দেখোঁ। এতিয়া গোটেই ঘৰে ঘৰে মানুহবিলাকৰ ঘৰত পানী, এতিয়া গুৱাহাটীৰ মানুহৰ ওচৰত 1 বজাত চেল্ফি উঠিবৰ কাৰণে ৰাতি কিয় অহা নাই তেওঁ?
তে কত পলালে গুয়াহাটি তেও আছে না নাই হিমন্ত বিশ্ব শর্মার সন্ধান আমাক লাগে